হেল্ল' বন্ধু, কাৰেণ্ট আছামলৈ স্বাগতম। আজি আপোনালোকলৈ লৈ আহিছোঁ মই এটা অতি সুন্দৰ ভিডিঅ'। আপোনালোকে দেখিবলৈ পাইছে, এইখিনিয়ে হৈছে ডায়েবেটিছৰ মহৌষধ। ঘৰত যদি কাৰোবাৰ ডায়েবেটিছ আছে, তেতিয়াহ'লে আপুনি এই বস্তুটো সংগ্ৰহ কৰি আনক আৰু আপুনি চুচবিলাক যিডোখৰ আপুনি টান পাইছে সেই টান অংশৰ চুচবিলাক এনেকৈ গুচাই পেলাওক আৰু আপুনি এনেকৈ মিহি মিহিকৈ কুটি লওক। ইয়াৰ যিটো আপুনি তলা দেখিবলৈ পাইছে, এই তলাটো আপুনি মিহি মিহিকৈ কাটি লওক। কিন্তু এই তলাটোৰ মাজত এনেকুৱা কিছুমান পিপলি দেখিবলৈ পাব। এয়া চাওক, মই দেখুৱাই আছোঁ তিনিটা পিপলি। এই পিপলিকেইটা কিন্তু আপুনি আঁতৰাই পেলাব। এই পিপলিকেইটা যদি থাকে, আপুনি কিন্তু খজুৱতিত, ইমানেই খজুৱতি হ'ব, আপুনি খাব নোৱাৰিব। গতিকে আপুনি এইকেইটা কুটাৰ সময়তে আঁতৰাই পেলাওক। এই তলাটো দেখিছে, এই তলাটোৰ এই গুৰি অংশত এই পিপলিকেইটা ওলায়। এইখন খাবলৈ বৰ মজা, বহুত সুন্দৰ। আপুনি এই যিখন গুৰিৰ অংশ দেখিছে কাঁইটীয়া, এই অংশটো কিন্তু পেলাই নিদিব। আপুনি যিমানলৈকে পাৰে ছজিনাৰ দৰে গুচাই গুচাই এনেকৈ গুচাই পেলাব আৰু ইয়াৰ অংশটো আপুনি কুটি ল'ব। লৈ আপুনি যদি আপোনাৰ ডায়েবেটিছ আছে, নিশ্চয় আপুনি বৰবিহ মিঠাতেল নাখায়, বৰবিহ ৰিফাইন নাখায়, নিশ্চয় আপুনি জলফাই খায়। সেই জলফাই তেলত আপুনি ভাজি পেলাওক। টেষ্ট বাঢ়িবৰ কাৰণে আপুনি বুটমাহ, এয়া আপোনালোকে দেখিবলৈ পাইছে বুটমাহ, এই বুটমাহ অলপমান 100 গ্ৰামমান বুটমাহ আপুনি তিয়াই কোমল কৰি লওক। লৈ আপুনি জলফাই তেলত ভাজি পেলাওক। জলফাই তেলত কিছু সময় ভাজি যেতিয়া সিজিব, খোৱাৰ উপযোগী হৈ উঠিব, তেতিয়া আপুনি ইয়াক সদায়ো খাব পাৰে, ভাতৰ লগতো খাব পাৰে। খাই চাবচোন কিমান যে সোৱাদ ভৰা এইখন ভাজি হ'ব। লগতেই আপুনি গম নোপোৱাকৈ আপোনাৰ ডায়েবেটিছত ই কাম কৰিব, আপোনাৰ চুগাৰ কমাই দিব, কিডনি ভালে থাকিব। হেল্ল' বন্ধু, ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ। এতিয়া বজাৰত আপুনি এই বস্তুটো কিনিবলৈ পাব, নাইবা আপুনি গম নোপোৱাকৈ আপোনাৰ যদি বাৰীৰ ধাপত আছে, আপোনাৰ ইতিমধ্যেই এইবিলাক খাবৰ উপযোগী হৈ উঠিছে, আপোনাৰ চকুত নপৰাকৈ হয়তো এইখিনি বাঢ়ি উঠিছে। এতিয়া আচল কথালৈ, নিশ্চয় আপুনি চিনি পাইছেই, এইখিনি হৈছে চেংমৰা। চেংমৰা আপুনি ইউটিউবতো চাব পাৰে, চাৰ্চ কৰিলে আপুনি গম পাই যাব ই কিমান উপকাৰী, বা ইয়াৰ ওপৰত বহুত ইউটিউবত ভিডিঅ' আপুনি দেখিবলৈ পাব, চাব। কিন্তু এইটোৱেই উপযুক্ত সময়, খোৱাৰ সময় এইটোৱে উপযুক্ত সময়। বৰষুণ অহাৰ লগে লগে ই অলপ বিজলুৱা হৈ যায়, তেতিয়াও খাব পাৰে। আৰু যেতিয়া ইয়াক বহাগ মাহ আহি যাব, তেতিয়া কিন্তু সেই বস্তুটো এনেকুৱা হৈ যাব। এই দেখিছে, এডাল এনেকুৱা হৈ যাব। এইডাল কিন্তু খাবলৈ ইমান ভাল নহয়, ভাল হ'লেও ইয়াৰ টেষ্টটো কমি যায় আৰু ইয়াৰ গুণাগুণটো কমি যায়। গতিকে আপুনি এনেকুৱা নহওঁতেই আপুনি সংগ্ৰহ কৰক, এইডালেই হ'ল অতি উপযুক্ত। আৰু সৰহকৈ যদি আছে, তেতিয়াহ'লে আপুনি এনেকুৱা দালি লৈ আহিব, এডাল গোটেই কোমল, খাই বেছি টেষ্ট লাগিব। আপুনি খাই বেয়া পালেও ইয়াক নোখোৱাকৈ নাথাকিব, বেয়া পোৱাৰ কোনো প্ৰশ্নই নাহে। লগতে আৰু এটা কথা আপোনালোকক মই কৈ যাওঁ, যদি অলপ খকুৱা বিধৰ মানুহ থাকে, তেতিয়াহ'লে এইকেইটিও খাব পাৰিব, এই পিপলিকেইটিও খাব পাৰিব। কেনেকৈ খাব মই আপোনাক
পিছৰ ভিডিঅ'ত কৈ দিম, বা আজিয়ে সংক্ষেপে কৈ দিলোঁ, পাতত দিব, প্ৰচুৰ জলকীয়া দিব আৰু আপুনি ইয়াক পিটিকা কৰি খাব পাৰিব। ধন্যবাদ, আজিলৈ আহোঁ। মোৰ ভিডিঅ'টো যদি চাই ভাল পাইছে লাইক কৰিব, কমেণ্ট কৰিব আৰু মোক উৎসাহিত কৰিব যাতে এনে ভিডিঅ' মই দিবলৈ ভাল পাওঁ। ধন্যবাদ।